Hello guys, welcome back to my channel Purnima's Vlog. So, today I'm going to Lipika room. I lunch table invite for actually, invite for you. I'm going to go to the house. আমি গহৰি পাও না পাও জানিব কাৰণে ভিডিওটো হেতু লাগি চাব সাই আমি মাংখন পাই গলো দোকানখনৰ নাম আপোনাৰ মঙ আৰু আছে আপোনাৰ নতুন বজাৰ আৰু Aruki, good hal, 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 Capsicum, lalu ada jalur kia di disu. Apa lagi?
সোয়াদ অনুসৰি নিমো হালধি প্রথমে যি মানে আপনার দুই মিনিট মান হাই ফ্লেমত রাখিলো তার পাছত গোটে মানে যিমানখিনি করে আছো সব লো ফ্লেমত করে আছো আর খুব সো ভাল হোক টেস্টি হোক মেলি আদা নহৰু পেস্টখিনি মিহলাই মেলি এতিয়া ঢাকন মারি দিছো আর মানুহবিলাক মেহেন্দি অকাত ব্যস্ত এই লিপিকা বাইদেউ আঁকিছে এয়া লুকাইছে মোক কিচেনত ভৰাই লৈ একদম টেডি বিন্দাছ এনজয় কৰি আছে ধুনীয়া বনাইছে ন ধুনীয়া বনাইছে কাৰোবাৰ মেহেন্দি বনাবলৈ কণ্টেক্ট কৰিব পাৰিব নেকি হয়নে কপি কপি দি হ'ল এতিয়া বহুতে লৰালোঁ বহুতে মানে আপোনাৰ তিনি মিনিটমান লৰালোঁ এতিয়া দি দিওঁ বিলাহী এইখিনি এতিয়া খুলি আপোনাৰ দুই মিনিটমান হিলাই থাকিম অলমষ্ট হৈ গ'ল আৰু আৰু অকণমান দুই আৰু দুই মিনিটমান তাৰপিছত হৈ গ'ল খাব পাৰিম টেষ্টি লাগিছেনে নালগাকে সুধিছিল টেষ্টি টেষ্টি দেখিবলৈ লাগিছে খাবলৈ কি হৈছে নাজানো কৰি দিওঁ আৰু খতম বনাই খাবলৈ কি হৈছে নাজানো এতিয়া ঢাকোন মাৰি হৈ গ'ল এতিয়া অকল খাবলৈ লাগে আৰু বিলাহী পুৰা বিলাহী কি হ'ব পিটিকা হ'বনে চাটনি চাটনি আৰু কিবা এটা আৰু খাব লাগে মুঠতে পিটিকা কৰি মেলি পিটিকি দিম আৰু হাতে পিটিকি দিছোঁ বাতি চাতি চব ওলাই গৈছে অ' ধনিয়াখিনি আছে নে দিবলৈ এইফালে পাপায়া চালাড মুনমিয়ে বনাইছে আৰু এইফালে গাহৰি মানে মেইন বস্তুটো পাহৰি গৈছোঁ নামটো পাহৰি গৈছোঁ ইয়াত নেমু ভোট জলকীয়া নিমখ দাল হিমাশ্ৰী নহয় একোনে লিপিকাই বনাইছে আৰু ভাত বনাইছে আমাৰ হিমাশ্ৰী বাইদেউ হিমাশ্ৰী লিপিকা ব্লাৰ ব্লাৰ আহি গৈছে আমাৰ প্লেন আছিলে একদম টেৰেছত খাবলৈ কিন্তু টেৰেছত মানুহ আছে মালিকৰ ঘৰ ছোৱালী ফটোশ্বুট কৰি আছে চ' আমি ৰুমতে খাইছোঁ
Jadi khawal mon kese try kori bo pare holo. Same aru. Mangkha tu khawale bhal hoise boli mor logor gure logor kijone koise. So apnaloke jodi try koribo bisare tente video ta sai mili abar try koribo. Aru janabo. Last like a second.